নমস্কাৰ প্ৰিয় দৰ্শক, মই অংকুৰে আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি মই উপস্থিত আছো কামাখ্যা মন্দিৰত। মোৰ পিছফালে যদি চাই আপুনি এটা দীঘলীয়া শাৰী দেখিব, আগফালে যদি আপোনালোকক দেখুৱা তেন্তেও তেতিয়াহ'লে আপোনালোকে এটা দীঘলীয়া শাৰী দেখিব। কামাখ্যা মন্দিৰত প্ৰতিদিনে দেখিবলৈ পোৱা যায় ভক্তৰ লাভ নিচিনা দেখিবলৈ পোৱা যায়, আৰু অসমৰ বিভিন্ন প্ৰান্তৰ পৰা, কেৱল অসমৰে নহয় বহিৰাজ্যৰ পৰা হয়তো আহে ভক্তৰ দেখিবলৈ পোৱা যায় কামাখ্যা মন্দিৰত। আজি তাৰ ব্যতিক্ৰম নহয়, আমি 4 বজাৰ পৰা ইয়াতে শাৰী পাতিছোঁ। বৰ্তমান সময় হৈছে 6:50 পাৰ হৈছে, এতিয়া আমি বহুখিনি দূৰত আছো। গতিকে আপোনালোক আজি দিনটোৰ সামগ্ৰিক পৰিৱেশ দেখুৱাম। ভক্তৰ লাভ নিচিনা ভিৰ দেখিবলৈ পোৱা গৈছে প্ৰতিদিনে, যিহেতু কামাখ্যা মন্দিৰত এই ভিৰ দেখিবলৈ পোৱা যায়। মাহ ৰাখিৰ নৱৰমে ভক্তসকল বহুত দূৰ দূৰণিৰ পৰা আহি কামাখ্যা মন্দিৰত আহি উপস্থিত হয়। উত্তৰ পূৰ্বৰ হিন্দু ধৰ্মৰ এক প্ৰাচীন মন্দিৰ হৈছে কামাখ্যা মন্দিৰ। সমগ্ৰ ভাৰতবৰ্ষত থকা মুঠ 51খন শক্তিপীঠৰ মাজৰ অন্যতম গুৰুত্বপূৰ্ণ পীঠ হৈছে কামাখ্যা মন্দিৰ। নীলাচল পাহাৰত অৱস্থিত কামাখ্যা দেৱীৰ এই মন্দিৰকেই ৰাজ্যখনৰ সবাতোকৈ প্ৰসিদ্ধ আৰু প্ৰভাৱশালী মন্দিৰ বুলি ভবা হয়। প্ৰতিদিনে কামাখ্যা মন্দিৰত পুৱতি নিশাৰ পৰাই ভক্তৰ লানি নিচিগা সোঁত দেখিবলৈ পোৱা যায়। অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তসকলে পুৱতি নিশাই কামাখ্যা মন্দিৰ দৰ্শনৰ বাবে উপস্থিত হয়হি। কেৱল অসমৰ ভক্তসকলে আহি নীলাচলৰ বুকুত ভিৰ কৰে তেনে নহয়, বহিৰাজ্যৰো বহু ভক্ত আহে কামাখ্যা মন্দিৰলৈ। মুঠতে পুৱতি নিশাৰ পৰাই কামাখ্যা দেৱালয়ত ভক্তৰ লানি নিচিগা সোঁত পৰিলক্ষিত হয়। আপোনালোকৰ আগত বহুত মানুহ মানে খুব ভাল লাগিছে। हम लोग यहाँ जुगढ़ से आए हैं, जुगढ़ से गुवाहाटी आए हैं कामाख्या माता का दर्शन करने। हम और हमारे फैमिली, पूरी फैमिली के साथ हम आए हैं। हम यहाँ पहले भी आ चुके हैं, हमें आके बहुत अच्छा लगता है। यहाँ पे खुशी मिलती है, मनोकामना पूर्ण होती है, इसलिए हम यहाँ आते हैं। अपनी अपनी चॉइस के अनुसार आते हैं, मन में फिर पूरी करते हैं, फिर जाते हैं। চৰাইদেউৰ বৰহাটৰ পৰা আহিছে। কিমান সময়ত ইয়াতে আহিছে? আপোনালোক ইয়াতে আহি ক'ত আছে? মানে মন্দিৰৰ ওচৰতে আছে? আগতে ইয়াতে আহিছে? এনেই কেনেকুৱা অনুভৱ হৈছে ইয়াত আহি? বহুত ভাল লাগিছে, কিন্তু ইমানো ভাল লাগিছে যে একদম মানে ইমান ভক্ত দেখি কেনেকুৱা লাগিছে, মানে ভাবিছিল নে এনেকুৱা আশা কৰিছিল? নাই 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 নাই, এনেকুৱা একো ভবাই নাই, কিন্তু ইমানেই ইয়াত আহি পিনে ইমান ভাল লাগিছে, কিন্তু যে বহুত ভাল লাগিছে ইয়াত আহি পিনে। অংকুৰ চেতিয়াৰ ৰিপৰ্ট, লোকেল 18, গুৱাহাটী।